हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। तो दोस्तों मैं मैंने एक्चुअली मोर एम टीत ब्लैक पैथर एक बस्तु लगभग खुजी आसो। तो ये मैं बहुत दिनों पर विचार गुवाहाटी बहुत जगह विचार तो सैनिक पा ना अनलाइन पाई आसो कि अनलाइन बस्तु मोर भल लगा ना एक्चुअली। तो सीकार भाविल मोर फ्रेंड एजन गेरेज आज अपना तालुकर ऊर तटते जा तेने निजे अलग कास्टमाइज कर बस्तु तो बनाम भाई। तो बनम के गोटेखि आपको देखा कि मैं जब लगे गेरेज। सो बेसि देरी नक डायरेक्ट गेरेज जाऊँ कि मैं जाते रास्ता भिडियो कर ना कारण मैं नर्मेल हेलमेट पिंधि जा मोर माउंट थका हेलमेट नलगा। सो डायरेक्ट दुकान लग पा। तो लेट्स गो। तो फाइनली आई पाई गलो बापर दुकान। तो मैं आरोप फ्रेंड आगे बाकी आस मैं कि काम कर वेल्डिंग। सो सी गोटेख बनम और देखा दीम इतना अलग बिजी आस बहुत सारा गाड़ी आसे ये बाबू एकदम बिजी हो आसे। तो सी लग तक धुनिया के देखा आसो कत कि करूँ। तो इतना जब ऊल्सू रड तो कहो बापी इफाले आज विश्व इ कर गोटेखि काम मैं बोलो आम टेम्पू लै जा टेम्पू इन ना इन मे सीखान ना सीखान टेम्पू लै जा चलम मैं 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 अलरेडी गुवाहाटी बहुत जगह घूरल मैं ये बापर गेरेज है अपना इते आ तो बापी और विश्व कर मैं बापर रड तो लिम तो बापर गेरेजते कर अलरेडी मैं गुवाहाटी घूरल ये केरियार मैं लगेज लगा केरियार कारण कि ना पा। तो दुखान बैक आर गेट एक बार सुधी लोन किम आ बहुत खि थे आम निचि यंग जेनेरेशन लराबूर कितने इतना आम जा चलाम खिड़की खुल गम लगे बरखुण मैं आज बैक धोवा कथा इन लेतरा कि बरखुण दुकान धोवा ना गुवाहाटी जब खतरनाक। तो आम रद दुकान पाल दुकान गुदाम ए बाबा केने धरकिंग ए के नाटक एक्सप्रेस जते इशो टेम्पू बे जाकराय थाके हम कोमत गुडा मो दैसो पुत्तो हिलसे मोबाइल सोबेल यार पुरा माल लई जा मार देखाय सब न की माल ल। तो इदल रोड रोड दल लई जायसो आमी त सिंगा आसे उपाय इदल लोड अपन देखाय सब भलके इटा म टेम्पू चला बापरे आही पालो ए रोड लई रोड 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 देखा आसो एडाल रोड ओजन आसे बारो दस केजी मान बाढ़ी जाबो मोर बाइक इतना मजाक बैक सुमाय दिलो इतना डबल स्टैंड बनाय आसे तो डबल स्टैंड लगाय उठाय केने करिबो लागिबो हबो ए होइ गेसे बढ़िया धुनिया के बैटरी सेटरी सब खुली दे कनेक्शन
ধুনিয়াকে একদম ধুনিয়াকে চাকাসকে হৈ যাব আৰু গোটেইখিনি কাম আছে বিশ্ব আজি হ'ব না নহয় হ'ব চেষ্টা কৰিম নহয় 100% হ'ব লাগিব আজি আজি হৈ যাব আৰু মজাকৈ হৈ যাব আৰু তো এতিয়া বিশ্বটাই কিবা কিবা গেলে মিলাই আছে চাই আছে এইটো আপোনাৰ ক্লেম বনাই লৈ আহিছে এতিয়া এইটো ভালকৈ ফিটিং হোৱা নাই চাগে কেনে ভাঙিল এতিয়া এটা জ্বলাই মাৰি মানে মই অলপ পিছফালে লগাব দিছোঁ যাতে আমি ডাবল পিলিয়ন লৈ গ'লোঁ যাতে একো প্ৰব্লেম নহয় সেইটো কাৰণে পিছফালে কৰি বনাব দিছোঁ তো চাওক আপোনালোকেও চাওক কেনেকুৱা হয় ময়ো গম নাপাওঁ দেখি কৈছে মই সি পাৰিব চ' বনাওঁ আৰু কেনেকৈ কি হয় দেখা পাব আৰু গোটেইখিনি আপোনালোকে এক চাইডৰ হ'ব আৰু মানে হ'ব মানে কাম আছে এই দুটা পাত্ৰি লাগি এনেকৈ লাগি গ'ল তাৰপিছত আৰু লাগিব এনেকুৱা লম্বা পাত্ৰিৰ মাজত নহ'লে বেক চেক ওলাই যাব দেখোন তো সেইখিনি হ'ব আৰু এইখিনি কৰি আছে তো ফাইনেলি এক চাইডৰ হৈ গ'ল আপোনাৰ ধুনীয়াকৈ এনেকুৱা হাফকৈ দিওঁ মানে ইয়াতে বেগ ৰাখি এনেকৈ ইয়াতে গাঁঠি দিম আৰু তো এনেকৈ নিজে বনাইছোঁ তো এইটো কিনা নাই কিনিলে অলপ বেলেগ টাইপহে চ' এইটো কালাৰ কৰিব আছে স্প্ৰে কৰিম কিন্তু আজি নকৰোঁ কাৰণ আজি অলৰেডি বহুত দেৰি গ'ল আপুনি চাব পাৰে 4:00 বাজিব আৰু তো এক চাইডৰ হৈ গ'ল তো এতিয়া এইফালে বনাই ল'ম কালাৰ আৰু একদিন বেলেগ দিনা কৰি ল'ম কিন্তু আজি এইখিনি কৰি ল'ম আৰু কোনটো বাপ্পা ঐ কি চাউণ্ড এইটো কাটা কাটা কাটি কৰি আছে তো এয়া চাই লওক আপোনাৰ কেনেকৈ আছে ওপৰতো দিছোঁ এইফালে ইয়াতে এটা প্লেট বহাম মানে নহ'লে তলত যদি কৰি দিওঁ যোনটো লাইন আগতে দেখে তাতে যদি কৰি দিওঁ বেকলাইটটো একদম দেখা নাপায় তো প্ৰব্লেম হ'ব পাৰে মানে মই ব্ৰেক মাৰিলে বেকলাইট নজৰিলে কোনোবাই থুকি চুকি দিব পাৰে না তো অলপ ওপৰতে কৰি লৈছোঁ আৰু তো এনেকৈ ওপৰৰ প্লেটখনো জ্বলাই কৰি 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 লগাই দিছোঁ আৰু মানে অলপ এনেই ডিজাইন টাইপ দিলোঁ ওপৰতো বেগ এটা ৰাখিব পাৰিম তো সেইকাৰণে এনেকৈ সিয়ে ক'লে এনেকুৱা টাইপলৈ ডিজাইন কৰি দিম ভাল লাগিব তো এতিয়া বৰ্তমান জ্বলাই কৰি কৰি বস্তুবোৰ চব লগাই আছে দেন এই বস্তুটো খুলি কেনে কৰা হ'ব ভালকৈ আপোনাক মই দেখাম গোটেইখিনি দেখাম আপোনালোকক আপোনালোকে যদি বনাব পাৰে তো এতিয়া ক্লেমটো পূৰা খুলি ল'লোঁ এতিয়া ভালকৈ জ্বলাই মাৰিম এইটো পূৰা ওলাই ল'লোঁ বাইকৰ পৰা একদম খুলি দিলোঁ এইটো পূৰা বিশেষ প্ৰেম না অ'কে তো এতিয়া ভালকৈ জ্বলাই মাৰি ফিটিং কৰি দিম হৈ যাব এতিয়া বৰ্তমান আন্ধাৰ হৈ গৈছে তো বাকীখিনি ভিতৰত কালি দেখা পাব পাৰে নহ'লে আজি হৈ গ'লে আজিয়ে দেখাই দিম আৰু আপোনালোকক কিমান ওজন বে 10 কেজিৰ বেছি আছে হওক দে পিক আপহে কমব আৰু মোৰ এনে পিছফালে হালকা না চকা কপে এতিয়া ভালেই হ'ব এতিয়া নকমে 140 ধৰিব তো এতিয়া একদম লাষ্ট ফিনিচিং দি আছে আৰু পূৰা জ্বলাই পেলাই পূৰা ধুনীয়াকৈ হৈ গ'ল এতিয়া এইখিনি কৰি কেনে অলপ স্প্ৰে কৰি ল'ম নহ'লে পানী পৰিলে মামত ধৰি যাব ভাল নালাগিব চ' অলপ স্প্ৰে মাৰি কেনে যাম এতিয়া বহুত বেছি আন্ধাৰ হৈছে আপোনালোক চাগে মই ভালকৈ দেখাব নোৱাৰিম তথাপিও ট্ৰাই কৰিম দেখাবলৈ গোটেইখিনি বস্তু তো ফাইনেলি পূৰা গোটেইখিনি কাম হৈ গ'ল এতিয়া স্প্ৰে মাৰি আছে আপোনাক দেখাই আছোঁ চবৰ স্প্ৰে অলপ বহুত ৰাতি হৈ গৈছে একচুৱেলি এই আন্ধাৰ হৈ গ'ল তথাপিও কাম চালোঁ আছে এইটো মোৰ কাৰণে আৰু খোলা আছে আৰু এতিয়া মজাকৈ স্প্ৰে মাৰি আছে বাবুৱে তাৰপিছত স্প্ৰে মৰা হ'লে অলপ শুকাব লাগিব শুকাই কেনে ফিনিচিং কৰি গুচি যাম মই ধুনীয়াকৈ হৈ গ'ল কেনেকৈ ফিটিং হ'ব কি হ'ব গোটেইখিনি আপোনালোকক মই দেখাই দিম ধুনীয়াকৈ দেখাই দিম অলপ তো ফাইনেলি যাম মোৰ পূৰা ৰেডি হৈ গ'ল কালাৰ চালাৰ মাৰি পূৰা ব্লেক কালাৰ মাৰি পূৰা ৰেডি এতিয়া অলপ শুকাবৰ কাৰণে থৈ দিছোঁ ইয়াতে শুকাই গ'লে বাইকত ফিটিং কৰিম ফিটিং কৰি কেনে ডাইৰেক্ট ঘৰ যাম আৰু একদম মজাকৈ একদম ফিটিং হৈ আছে আপোনালোক দেখা মই ভালকৈ টেনশ্যন ল'ব নালাগে বাইকখনো চাবকৈ লওক তো বনাইছে ই বিশ্ব ই বনাইছে বাপেকজন যদি আপোনালোকে বনাব খোজে কাৰণ একচুৱেলি এইবোৰ মানে আপোনাৰ কেৰিয়াৰ বুলি কয় কেৰিয়াৰ কি কয় নাজানো মই কেৰিয়াৰ বুলি কওঁ বস্তু যিহেতু লৈ যাব পাৰি লাগেজ লৈ তো এইবোৰ আপোনাক কিনিব গ'লে বা কাষ্টমাৰ বহুত বেছি পৰে মই অলৰেডি গোটেই গুৱাহাটী ঘূৰিছোঁ ক'তো নাপায় মানে ই মোক ফ্ৰেণ্ডটোৱে ক'লে তই গুৱাহাটী এবাৰ ঘূৰি লওঁ যদি কমত পাই যায় বনাই দিম কিন্তু ক'তো নাপালোঁ চ' ইয়াতে বনাই ল'লোঁ মই তো আপোনালোকে যদি আহিব পাৰে তেতিয়া লালমাটি বুলি এড্ৰেছ এটা আছে মই দেখাইছিলোঁ আপোনালোকক এই ওপৰত বন্ধই কৰি দিয়া আপোনালোকে কণ্টেক্ট কৰিব মই নাম্বাৰ দি দিম বাইকটো আগুৱাই দিব লাগিব ন অলপ আগুৱাই দিম তো এইটো কেৰিয়াৰ মোৰ পূৰা দাঙি আছে বাবুই পূৰা মজাকৈ একদম দাঁত এইফালে যাওঁ ধৰি দিয়ে এইটো মানে ইণ্ডিকেটাৰ চিণ্ডিকেটাৰ চব আছে ন চব বহুত কষ্টকৈ মিলাইছে আৰু মিলাই কিনে বনাই দিছে এইটো পূৰা এইটো
लगे बस्तु फिटिंग हम आपल मैं सीट तो लगे देखा बस्तु के फिटिंग हम तो फाइनली फिटिंग हो गल गोटेखि बस्तु मोर सीट फिटिंग कर बहुत आंडार हो गई है आपलोलक मैं रातिपा धुनिया के मैं भिडियो मिला के देखा इतना 7:30 अलरेडी अलग कलर बाकी कलर बाबू तलब क्या दिल हाँ तो गाइज सा मोर केरियर धुनिया के एकदम बना लैस देखा आपल बनाब खोजे कन्टेक्ट कर मूल बहुत हेवी है ये पूरा 10 kg मान ओजन बाढ़ गए मैं इतने बहिल एक प्रब्लेम ना देखा इते दी स्क्रूपर कनेक्ट ये ज्वाला करोड़ खुल पारि प्रब्लेम ना देखा आम एमटी ए बस्तु तो तेल आई डी तेल आई डर बस्तु तो रड तो स्क्रूप सिस्टेम कर देखा पैसे स्क्रूप सिस्टेम करके मोर गाड़ी बहुत कम्फर्ट हो गल कम्फर्ट तो आगे आम टी एम गाड़ी तो कम्फर्ट है मैं इतना आराम से अपना पिलियन बहाय के इतने बस्तु दस्तु लो मैं आराम से ट्रेवल कर पारिम सो धुनिया के कम्प्लीट एक्चुअली बहुत राति हो गल सको आज बनाब लगा हूँ भिडिओ तो कैनवा लगे भिडिओ कब आप कमेन्ट कर जो भल लगे मोर आइडिया तो अपना जो बनाब खोजे देन कमेन्ट कर मैं गोटेखि डिटेल्स दी दीम और बेसि पैसाओ न जाए खालों सो कि आज देखी नेक्स्ट लग पा नतुन ठाई नतुन भिडिओ लगा बाय बाय।